নমস্কাৰ, মই আমাৰ হেমন্ত লাহনে আপোনালোকক স্বাগতম জনাইছোঁ। আজি যোৰহাট জিলা কৃষি বিশ্ববিদ্যালয়ত আপোনালোকৰ এখন ইয়াত মেলা হয় আৰু সেই মেলাখনত অসংখ্য লোকে ভৰি পৰে আৰু কিছু ইয়াত মানে মেলাখনত আপোনালোকে কৃষিৰ সামগ্ৰী দেখিবলৈ পোৱা যায় আৰু কিছু মেচিনো দেখিবলৈ পোৱা যায়। আপোনালোকক কিছু মেচিন দৰকাৰ হ'লে আপোনালোকে ইয়াৰ পৰা ক্ৰয়ো কৰিব পাৰে আৰু পিছত আপোনালোকে ইয়াৰ পৰা নিবও পাৰে। আৰু এই মেচিনটো এনেকুৱা এটা মেচিন যিটো মেচিন আমাৰ প্ৰায় দৰকাৰ হয় বহুত জেগাত, আৰু কাৰণ কেলৈ তামোল হাতেৰে আজিকালি গুচাই থাকিবলৈ অকণমান অসুবিধা হয়। এইটো হ'ল এইটো দাদা তামোল গুচোৱা মেচিন নেকি? এইটো তামোলৰ বাকলি গুচোৱা মেচিন। হয়, এইটো আচলতে সময় বচাবৰ কাৰণে বস্তুটো বনোৱা হৈছে। হয়, আৰু মহিলাসকলৰ এইটো মানে কাটোতে তামোল কাটোতে বহুত কষ্ট হয়। আমি দেখা পাইছোঁ বহুত হাতত ঘাঁ লাগে, কিবা লাগে, সেইটো কাৰণে এইটো বনোৱা হৈছে। আৰু এবাৰত আপুনি 16 টাকৈ দিব পাৰিব। আপুনি 10 ছেকেণ্ডত 16 টাকা দি পাৰিব। 1 মিনিটত 96টা আপুনি 1 মিনিটত 96টা আপোনাৰ হৈ যায় ন? গুচাব পাৰিব। 96 এখন বিয়া হওক বা হেৰি হওক আপুনি সহজতে। এইটো বিয়াবিলাকে কিছুমান তামোল দোকানত বহুত গুচাবলগীয়া হয়, তেওঁলোকৰ কাৰণে এইটো এটা উপযোগী বস্তু। ইয়াত দেখা আছে তামোল গুচোৱা মেচিন, ইয়াত সঁজুলি এইটো। আপোনালোকে এইটো ক'ৰ পৰা আনিছে? এইটো আমাৰ কৃষি অভিযান্ত্ৰিক বিভাগ ইয়াৰে হয়। আপুনি তাতে কণ্টেক্ট কৰিলে এইটো উপলব্ধ হ'ব। হয়, ৰাইজে যদি এইটো বিচাৰে তেতিয়া আমাৰ ডিপাৰ্টমেণ্টত আহিলেই হ'ল, কৃষি অভিযান্ত্ৰিক বিভাগ। হয়, আমাৰ অভিজিত বৰা ছাৰ যোগাযোগ কৰিলে হ'ল। সেই মেচিনটো মানে সেই এজন ছাৰে মানে অলপ আগত সিটো মেচিন দেখাইছিলোঁ, একেজন ছাৰে ন? আৰু এইটো কি? এইটো আচলতে আপোনাৰ যিটো বীজ, শস্যৰ বীজ সাধাৰণতে বেয়া হোৱা দেখা যায় ভঁৰালত হ'লে। ইয়াত আপুনি শস্য মানে কি? ইয়াত কি থোৱা হয়? মগুত হ'ব পাৰে, নহ'লে ধানৰ বীজ ন? দ্বিতীয় বছৰৰ কাৰণে যদি প্ৰথম বছৰ খেতি কৰি দ্বিতীয় বছৰৰ কাৰণে বীজটো ৰাখিবলগীয়া হয়, তেতিয়া ইয়াত যদি আপুনি সঞ্চয় কৰি ৰাখিব, ইয়াত 12 মাহৰ পৰা 18 মাহলৈকে ভাল একো বেয়া নহয়। ইয়াত মেডিচিনো দিব নালাগে। মেডিচিন এটাই আছে আপোনাৰ শুকোৱা নিমপাত যিটো হয়, সেইটো ৰাখিব লাগে, তেতিয়া পোক পতংগ নাই। সাধাৰণতে পোক পতংগ ধৰে, ইয়াত আপুনি শুকোৱা নিমপাত দিলে পোক পতংগ। নিমপাত মানে কোনটো আপোনাৰ? মহানিম। আৰু এটা আছে আপোনাৰ যিটো মইচাৰ বুলি কওঁ। এতিয়া আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় যিটো মইচাৰৰ কথা কৈ থাকে, ইয়াত যদি বস্তু থাকে মইচাৰটোৰ পৰিমাণটো কমি থাকে, আৰ্দ্ৰতা যিটো কওঁ। আৰু ইয়াত তাৰ কাৰণে আমি এঙাৰ নতুবা চক পেঞ্চিল এটা কাপোৰৰ বেগত, যাতে ই ধানৰ বীজৰ লগত বা মগুৰ বীজৰ লগত মিহলি নোহোৱাকৈ আমি ইয়াত ৰখা হয়। ই গোটেই মইচাৰটোৰ ভিতৰত কণ্ট্ৰল কৰি ৰাখে। আৰু আপোনাৰ এইটো মই কোৱা দৰে 12 পৰা 18 মাহ আপুনি ভালদৰে ৰাখিব পাৰিব। এইটো 12 মাহ 18 মাহ। ইয়াত একো অকল কি আছেনো? ইয়াত একোৱে নাই। আপোনাৰ প্লেট কেইখনমান আছে, তাত আপুনি নিমৰ পাতটো ৰাখিব লাগে। প্লেট মানে এনেকুৱাই প্লেট নে? আপোনাৰ আচলতে ইয়াত এইটো আমাৰ 20 কেজি হয়। দুটা চেম্বাৰ আছে, 10 কেজি আৰু 10 কেজি। প্ৰথমতে তলত শুকোৱা নিমপাতটো ৰাখি লওঁ, তাৰ ওপৰত এখন প্লেট দিওঁ, তাৰপিছত 10 কেজি আমি ধানটো ৰাখোঁ। এইটো 20 কেজি ওজনৰ। আমাৰ ডিপাৰ্টমেণ্টত আছে 200 কেজি পৰ্যন্ত আছে, 100 কেজি ভাগকৈ কৰোঁ। তাৰপিছত আপুনি যেতিয়া 10 কেজি দিলে, তাৰ ওপৰত আৰু 2খন প্লেট দিওঁ। সেই 2খন প্লেটৰ মাজত শুকোৱা নিমপাতটো ৰাখোঁ। তাৰপিছত আপোনাৰ আকৌ বাকী থকা 10 কেজি ঢালি পেলাই তাৰ ওপৰত এই কভাৰখনো ৰাখি পেলাই ভাগকৈ থ'ব পাৰি ন? ঠাৰি পেলাই আপুনি আপোনাৰ যেতিয়াই দৰকাৰ হয়, বোলে 12 মাহৰ পিছত 9 মাহৰ পিছত দৰকাৰ হৈছে, আপুনি এইটো কি? এইটো হ'ল আদাৰ গুড়ি ন? আদাৰ গুড়ি যিটো। তাৰ আৰু এটা আছে, এইটো হ'ল বাঁহৰ যিটো গাছটো আমি সাধাৰণতে কি হয়, এটা ছিজনতে পায়। কোনোবা এটা সময়ত আপোনাৰ জুন জুলাই মাহত এইটো যেতিয়া গাছ ওলায়, বাকী সময়ছোৱাত আমি গাছটো মানে বৈয়ামত ৰাখি দিওঁ, কিন্তু এইটো কঢ়িয়াবলৈ অসুবিধা। এইটো হ'ল আমাৰ যিটো মছলা পেকেট যেনেকৈ থাকে, গুড়ি কৰি পেলাই আমি বনাইছোঁ। ইয়াত অকণমান লগত বেলেগ বস্তু মিশ্ৰণ কৰিছোঁ ইয়াৰ লগত। ধৰক আপোনাৰ পালেং শাকৰ গুড়া, নতুবা ধৰক সৰিয়হৰ গুড়া মিক্স কৰি পেলাই এইটো বনাইছোঁ। যেতিয়া আপোনাৰ ঘৰত কিবা মাংস জাতীয় বনাইছে, তৰকাৰী বনাইছে, আপোনাৰ বেলেগকৈ বাঁহগাজ দিব লাগে। ইয়াত আপুনি যেনেকৈ মছলা শুকাই দিয়া হৈছে ন? অলপ ছটিয়াই দিলে আপোনাৰ এনেইতো সাধাৰণতে আমাৰ গাঁৱৰ মানুহে আচাৰ বনাই ৰাখিবলগীয়া হয় বা শুকানে ৰাখিবলগীয়া হয়। এইটো বহুত দিন থাকে, আপোনাৰ 8 মাহলৈকে ভাল হৈ থাকে। এইটো আপোনালোকে মাৰ্কেটত এৰিছে ন? মাৰ্কেটত এতিয়ালৈকে এৰা নাই। আমি এইটো টেকন'লজিটো আমাৰ আছে, এই টেকন'লজিটো গোটেই প্ৰডাকশ্যনৰ টেকন'লজিটো আছে। নহয়, MRP লিখা আছে, MRP 20 লিখা আছে। এইটো আমাৰ ডিপাৰ্টমেণ্টৰ পৰা চেলিং হয়। কোনোবা যদি ইণ্টাৰেষ্টেড হয়, কোনোবা যদি আগ্ৰহ প্ৰকাশ কৰে, তেতিয়াহ'লে আমি গোটেই প্ৰক্ৰিয়াটো বুজাই পিনে তেখেতসকলক প্ৰশিক্ষণ দিব পৰা ব্যৱস্থা আছে আমাৰ। তেখেতসকলে এণ্টাৰপ্ৰিনাৰশ্বিপটো ডেভেলপ কৰিব ইয়াৰ যোগেদি।
আৰু এইটো কি বস্তু এইটো এটা মডেল আচলতে এইটো গোটেইটো অলপ ডাঙৰ চাইজৰ হয় ইয়াত আপুনি 200 কেজি আদা আৰু হালধি শুকুৱাব পাৰে এইতকৈ ডাঙৰ যিটো এইটো ডাঙৰ এইটো আমি মডেল হিচাপত আনিছোঁ কঢ়িয়াব নোৱাৰে যিটো আছে এইটো আমাৰ 200 কেজি কৰিব পাৰে আপোনাৰ এনেই আদা নহৰু শুকাওঁতে আপোনাৰ ৰ'দত শুকোৱা হয় বা কাৰেণ্টত শুকোৱা হয় কিন্তু ইয়াত আপোনাৰ এটা হ'ল সৌৰশক্তি যিটো আপোনাৰ সূৰ্যৰ পোহৰৰ পৰা যিটো শক্তি পাওঁ আনটো চাইডত হ'ল আপোনাৰ তুঁহগুৰি নতুবা কাঠ খৰি ইয়াত কি চ'লাৰ লগোৱা হয় নি এইটো চ'লাৰ নহয় চ'লাৰ লগোৱা সৌৰশক্তিৰ কথা কৈ দিলে মানে এইটো সৌৰশক্তি মানে সৌৰৰ পৰা আপোনাৰ যিটো কৰি পিনে ইয়াত হিটটো ট্ৰেপ কৰি ৰাখে গ্লাছৰ ভিতৰত ট্ৰেপ কৰি পিনে এইফালেদি ঠাণ্ডা বতাহ সোমাই যায় তলেদি যেতিয়া বতাহটো গৰম হয় পাতল হৈ পিনে ইয়াৰ ওপৰেদি আহি এইটো আমাৰ ড্ৰাইং চেম্বাৰ ইয়াতে 6খন প্লেট থাকে 6খন প্লেটত আপোনাৰ 200 কেজি পৰ্যন্ত আদা বা হালধি ৰাখিব পাৰি ঠিক তেনেদৰে এইফালৰ পৰা যদি ডাৱৰীয়া বতৰত আমি কি কৰিম আমাৰতো শুকোৱা হৈছে দুদিন আমি বা 2-3 দিনৰ কাৰণে বোলে চলাব লাগে একেৰাহে চলাই দিব লাগে তেতিয়া এইটো চাইডত আপুনি তুঁহগুৰি নতুবা আপোনাৰ যদি কাঠৰ সৰু গুৰি গুড়া দি পিনে ইয়াত দি পিনে এইটো এটা কম্বাছন চেম্বাৰ আছে জুই জ্বলাই পিনে ধোঁৱাটো এইফালৰ পৰা আহি একেটা কম্বাইন হৈ পিনে ইয়াত শুকাব পাৰে আৰু এইটো অকল ফলীয়া ভৰোৱা হ'ব ন ফলীয়া ভৰাব পাৰি নতুবা আপুনি সৰু কাঠৰ গুড়া ভৰাব পাৰি তেনেকুৱা পাৰে যিটো আপোনাৰ জ্বলি পিনে যিটো তাপ দিয়ে সেই তাপত বতাহটো গৰম হৈ পিনে ইয়াত এই ড্ৰাইং চেম্বাৰটোত আহে আপুনি ডাইৰেক্ট বতাহটো নাহে তাৰ লগত আকৌ ঠাণ্ডা বতাহে হিটটো সলনি কৰি মানে ফ্ৰেছ এয়াৰ ডাইৰেক্ট বতাহটোতো আপোনাৰ ফ্লু গেছৰ অকণমান ছাই জাতীয় বস্তু থাকিব সেইটো নহয় আপোনাৰ সেই ইয়াৰ লগত তাৰ লগত তাপটো সলনা কৰি নতুন বতাহে ইয়াত আহি পিনে গৰমটো এইটো আপোনাৰ ইয়াত ধৰিব পাৰিব এইটো ন এইটো ডাঙৰ যিটো ইউনিটটো এইটো এটা সাধাৰণতে মডেলহে হয় এইটোতো ভালেমান টকা পৰিব ডাঙৰ ইউনিটটো এইটো দামটো আছে 80,000 আমি এইটো বনাইছিলোঁ 2014তে হয় এতিয়া অলপ এতিয়া দাম বাঢ়িব অলপ 1,20,000 মানত আপোনালোকৰ কম হয় এইটো 6,000 আপোনালোকৰ যোগাযোগ কেনেকৈ কৰিব ইয়াত আমাৰ অসমৰ কৃষি বিশ্ববিদ্যালয়ৰ অভিযান্ত্ৰিক বিভাগৰ পংকজ বৰুৱা ডিপাৰ্টমেণ্ট অফ হেড হয় আৰু ডিপাৰ্টমেণ্টৰ হেড হয় আৰু তেখেতৰ লগতে অভিজিত বৰুৱা নতুবা মই শ্ৰী কৌশিক হাজৰিকা লগত যোগাযোগ কৰিলে ধন্যবাদ আপোনালোকৰ যদি এনেকুৱা কিছু মেচিন লাগে আপোনালোকে দোকানটোৰ পিছৰ কথা আপোনালোকে ইয়াত এগ্ৰিকালচাৰটো আপোনালোকে যোগাযোগ কৰিব পাৰিব যিটো বিশ্ববিদ্যালয় যিখন আৰু তাতো আপোনালোকে যোগাযোগ কৰি এনেকুৱা কিছু মেচিন আপোনালোকে নিব পাৰিব আৰু এইটোৱে অকল ধৰি লওক ৰেট আপোনালোকৰ চাই চিতিয়ে দিব আপোনালোকৰ কাৰণে এইটো সহজ আৰু পাণ দোকানৰ যিসকল মানে হেৰি আছে আপোনালোকৰ কাটোতে আঙুলিও কিছুমানে কাট খায় কিন্তু তেওঁলোকৰ কাৰণে এই মেচিনটো খুব উপযোগী আৰু এইটো নিব পাৰে কৃষকসকলৰ কাৰণে এইখিনি সামগ্ৰী খুব উপযোগী কাৰণ তেওঁলোকৰ পটকেনে বস্তু বেয়া হৈ যাব পাৰে আৰু সেইকাৰণে এনেকুৱা কিছুমান মেচিন আপোনালোকে নিবলৈ চেষ্টা কৰিব আৰু য'ত কৃষি মেলা হওক লাগিলে আপোনালোকে আহি পানি এবাৰ হ'লেও এনেকুৱা কিছুমান মেচিন বুজি যাব আৰু শিকি যাব লগতে আপোনালোকে ক'ত পায় সেইটো আপোনালোকে গম পাব ধন্যবাদ